তো হ্যালো গাইস, আমি মূলাগাঁওর পৰা যাব ওলাইছো নাকাটি পাহাড়। নাকাটি পাহাড়ত কিমান দূৰ হয় আজি যদি যাব নোৱাৰো, তথাপিও কালি একবাৰ ট্ৰাই কৰি চাম। মানে বহুত দূৰ বা ওখ হয়নে? প্ৰায় 5 কিলোমিটাৰ দেখাই আছে ইয়াৰ পৰা। 5 কিলোমিটাৰ দেখা নাপায়, 5 কিলোমিটাৰ মানে তলৰ পৰা হেৰি ওপৰলৈকে 3 কিলোমিটাৰ আৰু মূলাগাঁওৰ পৰা এই যিটো পাহাৰৰ তলৰ অংশখিনি সেইখিনিলৈকে 2 কিলোমিটাৰ। তো আমি যিমান পাৰো গৈ থাকিম। আজি আজি যদি গৈ নাপাওঁ কালি আধাখিনি যাম, আজি আধালৈকে যাম, কালি আধাখিনি যাম, বাকী লাগে ৰাখক। তো ভিডিঅ'টো সম্পূৰ্ণকৈ আপোনালোকে চাই থাকক। তো আজি কিমানখিনি পাৰোঁ কৈ চাওঁ। বগৰী হাই হ'ব, বগৰী বগৰী মেইন চুৰ কৰছোঁ মানুহৰ ঘৰৰ পৰা। তোৰ লগৰ চলা তোৰ ৰাখিছিলে? অঁ, তো আহি আহি আমি কি কয় নাকাটি পাহাৰ যোৱা ৰাস্তাটো পালোঁ। তো যা সোমাইছোঁ, বোলতে গৈ আছোঁ। এয়া আৰু 2 কিলোমিটাৰ আছে, খোজকাঢ়ি গৈ আছোঁ। গাইজ আৰু মোটামুটি 1 কিলোমিটাৰ। এই এইটো দেখোঁ পইণ্ট কোনটো? এইটো দেখোঁ নে এইটো ৰাস্তা কি ক? এইটো ৰাস্তা কোনটো ৰাস্তা? এইটো ৰাস্তা এতিয়া আমি ক'লৈকে উঠিম সেইটো দেখাই দিয়া জেগাটো। ৰহ ৰহ ৰহ, এতিয়া আমি ক'লৈকে উঠিম? বাইদেউজনে সুধিলোঁ ৰাস্তাটো। আহিলোঁ, আহি আহি মানে আমি এতিয়া ভিউ পইণ্ট পোৱা নাই, পাম প্ৰায়
Thank you.
ককাই চাহি আহি আমি পালোঁ সেই এখন নিজৰা নিজৰা পালোঁ তাতে শিৱ শিৱ বাবা আছে তো কৈ থাকোঁ বাবা অলপ কৈ থাকোঁ বা বহুত ভাগৰ লাগিছে বহুত ওপৰলৈকে আহিলোঁ ডেপজিট ক'ত গ'লি আহি থাকোঁ আহি থাকোঁ এনেকৈ হালেনাবিলাক পাতি পাৰিলি মানে কেনেকৈ লাগে এই সৰু ছোৱালীবিলাক যে ওপৰৰ পৰা চুচি আহে যি সেনেকৈ চুচি আহিব মন যায় এইটো কি নহয় চাপো চাপো লেতেৰা হ'ব তাৰপিছত আৰু ইয়াৰ পৰা তলৰ পৰা কাঢ়ি বুলি ক'ব গমে মানে অলপ কষ্ট কৰছোঁ আৰু গৈ থাকোঁ নেকি আৰু তিনি মিনিটৰ পিছত আমি প্লেচখন প্লেচটো পাই আছোঁ বহুত ভাগৰ লাগিছে 2 ঘণ্টা ওপৰত ওপৰলৈকে গৈ থাকোঁ কামান কামান দেৱজিত প্ৰাইচ 10,000 আৰু বেছি দূৰ নাই পাম পাম আৰু ওপৰলৈকে চাই থাকক কষ্ট কৰিছোঁ ৰুমৰ পৰা প্ৰায় 3 কিলোমিটাৰ 9 কিলোমিটাৰ 3 ঘণ্টা 3 ঘণ্টা গাইছ নাইবি আৰু আমাৰ কথা শুন যদি আমাৰ কথা শুনা নাইবি 3 ঘণ্টা একো হোৱা নাই কোনোবাই ক'ব ভাবা ৰা যে কোনোবাই আৰু হেৰি মানে কি হ'ল অসমৰ পৰা অযোধ্যা গৈছি ক'ৰবাত গৈছি আমি এইখিনি জানো সমান জেগাটো বেলেগ কথা নহয় কথাটো সেনেকুৱা নহয় ফাইনেলি আমি ওপৰলৈকে আহি পালোঁ ৱাও বহুত বহুত কাষত আছোঁ তাৰমানে এইখন নদী নদী আহিব লাগিব একদম কোণত আছোঁ এইটোকে কয় নাককাটি পাহাৰ তো ফাইনেলি আজি ওপৰলৈকে আহিলোঁ
গাইস ফাইনালি আহিলো আমি জায়গা তো আমি ইয়ার পর যাব লাগিছে আছে এতে বহুত মানুহ আছে দেবজিৎ হাই দিয়া এটা হাই দিয়া সাউডার সেলেন্স সুপার ভাল লাগিল বহুত আহি ভাল লাগিল মনো ভাই অবস্থা কি ভাল লাগছে না আমি ইয়ার পর যাব ওলালো তো আমি উপরের পর তললে নামি আসো আহতে বহুত কষ্ট হয়েছে এটা যাওয়া অল্প ভাল লাগিছে আর যে নহক ভিডিওটা সম্পূর্ণকে চাই থাকিব আর এখন পাহাড় যোনে যোনে আহিছে কমেন্ট করে জানাব আমরা গেছি